নমস্কাৰ সকলো গ্রন্থপ্রেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ ডক্টৰ ৰীতা চৌধুৰীৰ মাকাম উপন্যাসখনৰ দ্বিতীয় খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি পেল আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে মাকাম দ্বিতীয় খণ্ড পাঠ বিছ চৌখানীহঁতৰ প্ৰকাণ্ড গোহালিৰ গেটখন বন্ধ কৰি দিয়া হৈছে গেট পাৰ হৈ সোঁহাতে এটা সৰু একোথুলীয়া পকা ঘৰ ঘৰটোত চাহ গছৰ গুটি ৰাখে আজি ঘৰটো খালী কৰি পেলোৱা হৈছে যদিও চাহ গুটি আৰু বন্ধ ঘৰৰ গোন্ধই ভিতৰৰ বতাহ গধুৰ কৰি ৰাখিছে দুৱাৰেৰে সোমাই অহা বতাহে এতিয়াও পাতলাই তুলিব পৰা নাই গেট পাৰ হৈয়ে বাওঁফালে এটা চকীদাৰ থকা সৰু ঘৰ আজিৰ গোহালিৰ চকীদাৰজন নাই তাৰ ঠাইত বহি আছে চাৰিজন সশস্ত্ৰ চিপাহী গুটি ৰখা ঘৰ আৰু চকীদাৰৰ ঘৰ পাৰ হৈ এখন আহল বহল চোতাল চোতালৰ শেষত প্ৰকাণ্ড গোহালিটো প্ৰথমতে এখন দীঘলীয়া আৰু ঠেক বন্ধ বাৰাণ্ডা বাৰাণ্ডাখন ঘৰটোৰ সোঁ মূৰলৈ গৈ আকৌ পিছফালৰ মূৰলৈ আগবাঢ়ি গৈছে গৰুৱে দানা খাবলৈ বাৰাণ্ডাৰ বেৰৰ কাষে কাষে নলাৰ দৰে দীঘলীয়া দানাৰ পাত্ৰ সাজি থোৱা আছে ইয়াতে শাৰী শাৰীকৈ গৰুবোৰ বান্ধি থোৱা হয় আজি গৰু নাই দানাৰ পাত্ৰত দানাও নাই বতাহত উপঙি আছে মাত্ৰ গোবৰ আৰু দানাৰ গোন্ধ চোতালত মাটিত বহি এজাক মানুহে উত্তেজিতভাৱে কথা পাতি আছে কিছুমানে মূৰে কপালে হাত দি বহি চকু পানী টুকি আছে গুটি ৰখা ঘৰ আৰু গোহালিৰ ভিতৰখনো ভৰি পৰিছে বন্দী মানুহেৰে গোহালিৰ ভিতৰত বাওঁফালৰ এডোখৰ ঠাই কাঠৰ ফ্ৰেমেৰে পৃথক কৰি থোৱা আছে তাত মুৰলী গুড়াৰ মালিকে সাৰ গৰু ৰাখে সোঁফালৰ ডাঙৰ ভাগটোত ধান খেৰ ৰাখে গৰুও ৰাখে আজি গৰু আৰু ধান খেৰ গুচাই গোহালিৰ মজিয়া পৰিষ্কাৰ কৰি পেলোৱা হৈছে মাত্ৰ কোন্ধটো থাকি গৈছে শাৰী শাৰী গৰু ঠাইত এতিয়া মানুহ আৰু মানুহ সৰু ল'ৰা ছোৱালীৰ কান্দোন ডাঙৰ পুৰুষ মহিলাৰ কান্দোন অসহায় মাত কথা আৰু উত্তেজিত কণ্ঠৰে ভৰি পৰিছে মুৰলী গোলাৰ গোহালি মাজে মাজে গেটৰ মুখত ৰৈছেহি মানুহেৰে ঠাহ খাই অহা ট্ৰাক সশস্ত্ৰ ৰখীয়াবোৰে খুলি দিয়া গেটেৰে গোহালিৰ ভিতৰলৈ সোমাই আহিছে বন্তি মানুহবোৰ সুদাহাতে এক বস্ত্ৰে ওলাই অহা মানুহবোৰৰ চকু পানীৰে সেমেকা ভয় আৰু নিৰূপায় ক্ৰোধত আৰ মুখবোৰলৈ চাই চাই থিয় হৈ আছে সশস্ত্ৰ চিপাহীবোৰ যুদ্ধৰ খবৰ শুনি শুনি উগ্ৰ হৈ উঠা চিপাহীবোৰৰ চকুবোৰৰ পৰা লাহে লাহে নুমাই যাবলৈ ধৰিছে ডপডপাই জ্বলি থকা জুইবোৰ এই ভোকত ভয়ত হতাশাত জুৰুলা হোৱা অসহায় মুখবোৰৰ ক'ত লুকাই আছে ভাৰত বিৰোধী বিশ্বাসঘাতকৰ কুটিলতা ক'ত লুকাই আছে আগ্ৰাসনৰ লালসা আক্ৰমণকাৰীৰ জিঘাংস এইবোৰৰ জালপাতি ধৰি অনা নিৰূপায় বন্তিৰ মুখ এইবোৰ দুই যুযুধানৰ ভৰিৰ গছকত বিক্ষত হোৱা ট্ৰিনৰ মুখ এই মানুহবোৰক চীনৰ স্পাই বুলি মনে নামানে কেতিয়াও নামানে নিজৰ মাজত গুণগুণাই কথা পাতিছে চিপাহীবোৰে আছাম ৰাইফলছ আৰু মধ্যপ্ৰদেশ সশস্ত্ৰ পুলিচে ঘেৰি ৰখা চীনাপতি প্ৰায় নিমামা হৈ পৰিছে আজি গধূলি পিছত বাৰেগুৰিলৈ যাবলগীয়া মানুহবোৰো এই বাটেৰে যাব পৰা নাই চিনাপতি থকা অনা চিনা মানুহবোৰকো আজি সন্ধিয়াৰ পিছত বাহিৰলৈ ওলাবলৈ দিয়া নাই সন্ধিয়াৰ পিছত কাকো সোমাবলৈও দিয়া নাই ওলাবলৈও দিয়া নাই জুমা জুমি কৰি থকা চুবুৰীয়া মানুহবোৰক খেদি পঠিয়াইছে সশস্ত্ৰ চিপাহীবোৰে মাত্ৰ মেজিষ্ট্ৰেটবোৰৰ লগত ঘূৰি ফুৰিছে জিম্মা লোৱা মানুহবোৰ ভলো সিং গংগাসাগৰ বেনাৰ্ছী প্ৰসাদ জয়ছোৱাল ৰামলাল গাঁওবুঢ়াহঁতে চলচলীয়া চকুৰে জিম্মালৈ লৈছে চুবুৰীয়া মানুহবোৰৰ ঘৰ সম্পত্তি চাইনাৰ আৰ্মী ধৰিছে চাইনাৰ স্পাইবোৰকো ধৰিছে মানুহৰ মুখত পৰি লাহে লাহে বিকৃত হৈ বিয়পি গৈছে বাতৰিবোৰ বাতৰিবোৰ লাহে লাহে উৰা বাতৰি হৈছে উৰা বাতৰিবোৰে কিছুমান মানুহক বন্য উল্লাসত উন্নত কৰি তুলিছে ভাৰতীয় সৈন্যই ধৰি অনা চীনা সৈন্য আৰু স্পাইবোৰক চাবলৈ চীনাপতিৰ গলিৰ মুখত ভিৰ কৰিছেহি মানুহবোৰে অবাক হৈ ট্ৰাকবোৰত উঠি অহা মানুহবোৰলৈ চাই আছে কিছুমানৰ মনৰ ভিতৰত উকমুকাবলৈ ধৰিছে আক্ৰমণৰ ইচ্ছা যিকোনো মুহূৰ্ততে উন্মত্ত হৈ পৰিব পাৰে মানুহবোৰ গলিৰ মুখত সষ্টম হৈ আছে সশস্ত্ৰ চিপাহী নিৰ্জন হৈ পৰা চীনাপতিৰ বতাহত ভাহি আছে মাত্ৰ হাহাকাৰৰ শব্দ চীনাপতিৰ ওচৰে পাজৰে প্ৰায়বোৰ মানুহৰ ঘৰত আজি চৌকা জ্বলা নাই নিজৰ নিজৰ ঘৰৰ সন্মুখত থিয় হৈ কি হৈ আছে উমান ল'বৰ চেষ্টা কৰিছে চুবুৰীয়া মানুহবোৰে গলিৰ ভিতৰলৈ যোৱাৰ অনুমতি নাই সাহসো নাই বুট জোতাৰ শব্দৰে ভৰিৰ পৰা চীনাপতিত আজি আনন্দত আছে ঠাকুৰ প্ৰসাদ আৰু ৰাজেন্দ্ৰ দুয়োটাই আজি গায়ে মূৰে চাদৰ মিৰে চিপাহীৰে ভৰি পৰা চীনাপতিত জিকমিকাই থকা চকুৰে চিকাৰী মেকুৰীৰ খোজেৰে নিঃশব্দে ঘূৰি ফুৰিছে বাধা দেউতা কোনো নাই থানাৰ মানুহ গলিৰ কাষতে থকা চিত্ৰ আৰু জহৰি খানৰ পাণদোকান এতিয়া বন্ধ দুয়োজনেই গলিৰ মুখত মন মাৰি ৰৈ আছে তেওঁলোকৰ ওচৰত ৰৈ আছে অনন্ত সকলো দিধাৰ অন্ত পৰিছে অনন্তৰ সংসৰ এন্ধাৰ জয় কৰি উদ্ভাসিত হৈ উঠিছে ভালপোৱা আহলিনলৈ ভালপোৱা তাতোকৈ তীব্ৰতৰ হৈ পৰিছে অপৰাধবোধ আহলিনহঁতক দেখুৱাই মাটি ধোৱাৰ অপৰাধবোধ একো কৰাৰ উপায় নাই আহলিনহঁত এতিয়া শত্ৰুপক্ষৰ মানুহ ভাৰত ৰাষ্ট্ৰৰ নিৰাপত্তাৰ ক্ষেত্ৰত ভাবুকিৰ সৃষ্টি কৰিব পৰা সন্দেহজনক মানুহ কি কৰিব পাৰে মাকুমৰ দৰে এমুঠন চহৰৰ বাসিন্দা দশম শ্ৰেণীৰ ছাত্ৰ অনন্তই গলিত সুমাব খুজি প্ৰচণ্ড ধমক খাই উভতি আহিছে অনন্ত মাকুম আউটপোষ্টৰ লাঠিধাৰী চিপাহীয়ে ছাত্ৰ নেতা বুলি সমী কৰা অনন্তই এতিয়া গুৰুত্বহীন চিত্ৰহঁতৰ ওচৰত থিয় হৈ নিৰূপায় দৃষ্টিৰে গলিৰ ফালে চাই আছে অনন্তই নিৰ্বাহ স্তব্ধ অনন্তহঁতৰ চকুৰ আগেৰে খোজকাঢ়ি গলিৰ ভিতৰলৈ সোমাই গল হোষ্টেলৰ ল'ৰা আৰু শিক্ষকসকল দুটা সৰু ল'ৰাৰ হাত ধৰি তল মূৰকৈ সোমাই গ'ল ছাঁ মোক তাৰপিছত আহিল হ ইনকি পিছে পিছে বৃহৎ পৰিয়ালটো লগত তেওঁলোকৰ ঘৰত কাম কৰা বাগানীয়া আয়া দুজনীও সকলোৰে চকুত চকু পানী সকলোৰে চকুত আতংক সকলো সময়তে হাঁহি থকা হ ইনকিৰ মুখৰ পোহৰ হেৰাই গৈছে চকুত ফুটি উঠিছে স্পষ্ট বিভ্ৰান্তি সকলো নিষেধ পাহৰি হো ইনকিৰ ওচৰলৈ আগবাঢ়ি গ'ল চিত্ৰ তেজৰ গতি তীব্ৰতৰ হৈ পৰিছে বুকুৰ ভিতৰত আৱেগৰ ঢৌ উত্তাল হৈ উঠিছে ছেভেন ষ্টাৰ ক্লাবৰ পৃষ্ঠপোষক হো ইনকি চিত্ৰহঁতৰ কাৰণে মৰমীয়াল অভিভাৱকত গৈ কোনো গুণে কম নহয় চিত্ৰৰ মাত শুনি থমক খাই ৰ'ল হ ইনকি উভতি চালে মুহূৰ্ততে উগ্ৰমূৰ্তিৰ ধৰি খেদি আহিল হ ইনকিহঁতৰ লগে লগে আহি থকা চিপাহী এজন গুচিয়া চিত্ৰ গুচিয়া জহৰি খানে আবেগত কান্দো কান্দো হৈ পৰা চিত্ৰক টানি লৈ আহিল ইখনৰ পিছত সিখন ট্ৰাক সোমাইছে ট্ৰাকখনত উঠি অহা মানুহবোৰে বিভ্ৰান্ত দৃষ্টিৰে ইফালে সিফালে চাইছে উমান ল'বৰ চেষ্টা কৰিছে কলৈ আহিল ট্ৰাকত উঠি অহা লিয়াং আৰু টুং চিঙক দেখা পাই চিত্ৰ ব্যাকুল হৈ পৰিল দুয়োজনকে চিঞৰি চিঞৰি মাতি দৌৰি আহিল হেই হাতু হাথোঁ পিছে হাঁথোঁ গলিৰ মুখত ৰৈ থকা চিপাহী এজনে গৰ্জন কৰি উঠিল চিত্ৰহঁতৰ বোবা হৈ পৰা চকুৰ আগেৰে গলিৰ ভিতৰলৈ সোমাই গ'ল টুংচিংহঁতক কঢ়িয়াই নিয়া ট্ৰাককেইখন গলিৰ মুখত একাষে জোম বান্ধি ৰৈ থকা মানুহবোৰৰ কিছুমানক চিত্ৰহঁতৰ আৱেগে চুই গৈছে কিছুমানে নিজৰ মাজত খং আৰু বিৰক্তিৰে কথা পাতিবলৈ আৰম্ভ কৰিছে চীনাৰ দুখত থাকিব নোৱাৰা হৈছে সুধিছে চা সিহঁতে কি কৰিলে দেখা নাই নেকি কি কৰিলে এইবোৰ মানুহকো জেলত ভৰাই থব লাগে ইহঁতৰ দেশৰ শত্ৰু চীনে আমাৰ সৈন্যক মাৰি শেষ কৰিলে এওঁলোকে চীনাৰ দুখত কান্দিবলৈ আহিছে চিত্ৰৰ দোকানৰ চাইকেলখন আওজাই থৈ দৌৰি অহা দি চিত্ৰহঁতৰ ওচৰ পালেহি ৰামেশ্বৰ অলপ সময় অবাক হৈ চাই থাকি চিত্ৰলৈ চালে কি হৈছে চিত্ৰ চীনা মানুহবোৰক ধৰিছে লিয়াঙকো ধৰি আনিছে তুং চিঙকো হো চাং হো ইনকিয়ে মক মিন সকলোকে চীনা স্কুলৰ ল'ৰাবোৰ কিয় কিয় ধৰিছে কিনো হ'ল নাজানো সকলোৱে কৈছে চীনৰ আৰ্মি ধৰিছে চীনৰ স্পাই ধৰিছে ক'তনো ধৰিছে তুং চিংহঁত স্পাই নেকি চীনৰ আৰ্মী নেকি জহৰি খানে ক'লে বহুত ডাঙৰ গণ্ডগোল হৈছে নাৰায়ণকো ধৰি লৈ গ'ল অলপ আগতে নাৰায়ণক কি কৈছ কিয় ধৰিলে নাজানো আৰু বহুতক ধৰিছে কমিউনিষ্টবোৰকো ধৰিছে বুলি শুনিছোঁ মই নাৰায়ণৰ ঘৰতে আছিলোঁ তহঁতক খবৰ দিওঁ বুলি আহিহে দেখিলোঁ কি হ'ব এতিয়া ৰামেশ্বৰ কি কৰোঁ কচোন কি কৰিবি তোৰ মোৰ কথা কোনে শুনিব আফুক চীনাৰ পৰিয়াল খোজকাঢ়ি পাৰ হৈ গ'ল আফুক চীনাৰ ল'ৰা আমানহে চিত্ৰহঁতলৈ চালে তাৰ পিছত তলমূৰ কৰি গলিৰ ভিতৰলৈ সোমাই গ'ল ইউৱিৰ মাক তেতিয়া লিডুৰ পৰা আহি পাইছিল পৰিস্থিতি দেখি হতভম্ব হৈ পৰা মানুহগৰাকীয়ে ভিতৰলৈ যাবলৈ অনুমতি বিচাৰি সশস্ত্ৰ চিপাহীবোৰক হাত জুই কৰি কাকতি মিনতি কৰিবলৈ আৰম্ভ কৰিছিল চিত্ৰখন ওচৰ চাপি গ'ল সিহঁতক দেখি কান্দো কান্দো হৈ পৰিল ইউৰ মাক ভিতৰলৈ যাবলৈ দিয়া নাই ক'ত কি হ'ল চিত্ৰ মই এতিয়া কি কৰোঁ হে সাঁথোঁ পিছে সাঁথু গৰ্জন কৰি উঠিল চিপাহী এজনে ইনকো আণ্ডাৰ জানি দিছে ইনকাক ঘাৰ আন্দাৰহে ঘৰ মচ্ছা হে জানে দিজে ছাৰ জহৰি খানে হাত জোৰ কৰি ক'লে আভি পাৰমিছন নহয় নহয় হট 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 যা দহ ৰ ঘৰ অন্দৰ হে হাত জোৰ কৰি কান্ধী পেলালি ইউ হে মা কে বোলানা আন্দৰ জানে কামিশন নহ' পিছে তো বেনেত লুকুৱা বন্দুক টুৱাই দেখোৱা লে চিপাহীজনে কঠোৰ মুখত ফুটি নুঠিল সহমৰ্মিতাৰ এডালো ৰেখা ইউনলিনকা মা ইউনলিনকা মা গলিলৈ সোমাই যাব ধৰা ট্ৰাক এখনৰ পৰা কোনোবাই চিঞৰিছে সকলোৱে ট্ৰাকখনলৈ মূৰ তুলি চালে ইউনলিনৰ শাহুৱেক গলিৰ ভিতৰলৈ সোমাই যোৱা ট্ৰাকখনলৈ এখন টেক নিথৰ হৈ চাই থাকি কান্দোনত ভাগি পৰিল ই মাক হাম কবি ধৰ চিপাহী চাহাব হাম কবি পাকাৰকি লৈ যাওঁ হামাৰা চব কুচ আণ্ডাৰহে হামাৰা ঘৰ লাৰকা বাচ্ছা বাচ্ছা লৰ্কা বাবা পুলক তেতিয়া চিনাপতিৰ গলিৰ মুখত উপস্থিত হৈছিল বাটৰ কাষত চাইকেলখন পেলাই থৈ চিত্ৰহঁতৰ ওচৰলৈ দৌৰি আহিল পুলক মেইলিনক ধৰি আনিছে চিত্ৰ তাইক থানালৈ নিম বুলি কৈছিল তাই দেখোন থানাত নাই মই কি কৰোঁ এতিয়া কি কৰোঁ কচোন তাই বোলে দেশৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে কি কয় চাচোন পুলিছে পুলকে হাহাকাৰ কৰি উঠিল স্তম্ভিত হৈ পুলকলৈ চাই থাকিল চিত্ৰই ক'লে শুনিছোঁ মানুহবোৰক চৌখানীহঁতৰ গোহালিত ৰাখিছে তাইকো তালৈকে নিচে বোধ হয় কিন্তু কাকো খবৰ ল'বলৈ যাব দিয়া নাই গলিৰ ভিতৰতে সোমাব দিয়া নাই সোমাব নিদিলে নহ'ব মই যাম মই তালৈ যাম চিত্ৰহঁতৰ বাধা নামানি পুলক উদ্ভান্ত খোজেৰে গুচি গ'ল গলিৰ মুখত থিয় দি ৰৈ থকা চিপাহীবোৰৰ ধমকি উপেক্ষা কৰি সোমাই গ'ল গলিৰ ভিতৰলৈ লগে লগে এজাক নিৰ্মম চিপাহীৰ আবেষ্টনিত সোমাই পৰিল পুলক লাঠি কোব বুট জোতাৰ গুড় আৰু কঠিন হাতৰ আঘাতত মাটিত বাগৰিৰ পৰা পুলকৰ ওচৰলৈ দৌৰি গ'ল চিত্ৰহঁত চিপাহীবোৰৰ হাতে ভৰিয়ে ধৰি উভতাই আনিলেগৈ মূৰ ফাটি ওলোৱা তেজৰ সৈতে মিহলি হৈ বুকু ঠিয়াবলৈ তেতিয়া নামি আহিব ধৰিছিল ধাৰাসাৰ চকু পানী মেইলিন তেতিয়া গোহালিৰ ভিতৰৰ মজিয়াত বহি আছিল তাইৰ ওচৰত কোলাত কেঁচুৱালৈ বহি আছিল ইউলিন ইউলিনৰ কেঁচুৱাটোৱে অহাৰে পৰা বিৰামহীনভাৱে কান্দি আছে নিচুকাবলৈ চেষ্টা কৰি কৰি ভাগৰি পৰিছে ইউনলিন মেৰলিনে গাত লৈ থকা ছলখন খুলিলে ইউনলিনলৈ আগবঢ়াই দি লাহেকে কলে তাইৰ জাৰ লাগিব পাৰে এইখনেৰে মেৰিয়াই লোৱা ইউনলিন কাপোৰখন হাত পাতি লৈ কৃতজ্ঞতাত চল চলীয়া হৈ পৰা চকু তুলি চালে ইউনলিনে তাৰ পিছত কেঁচুৱাটোক ছলখনেৰে মেৰিয়াই বুকুলৈ চপাই ললে ইফালে সিফালে চাই চাই তুংচিন উৎকণ্ঠিত মুখেৰে গোঁহালিৰ ভিতৰলৈ সোমাই আহিল তাক দেখাৰ লগে লগে সচকিত হৈ থিয় হ'ল এচুকত চিন্তিতভাৱে বহি থকা পৰিয়ালৰ মানুহকেইজন তুংচিন তুংচিন তুংচিনে উভতি চালে পৰিয়ালৰ মানুহবোৰৰ মাজত মাক মাধৱী আৰু সোণপাহীহঁতক নেদেখি সি এখন টেক অবাক হৈ ৰৈ থাকিল তাৰপিছত উৎকণ্ঠিতভাৱে ইফালে সিফালে চাই চাই দেউতাকহঁতৰ ওচৰলৈ আগবাঢ়ি গ'ল সোণপাহি ক'ত মা আছিল সিহঁতক নানিলে নানিলে নিঠৰ হৈ দেউতাকৰ মুখলৈ চাই থাকিল তুংচিনে লি চাং উঠি আহিছিল তুংচিনৰ কান্ধত হাত থৈ ধীৰ মাতেৰে ক'লে ধৈৰ্য ধৰিব লাগিব তুংচিন লি চাঙৰ হাতত দুহাতেৰে খামুচি ধৰি তলমূৰ কৰিলে তুংচিনে লিয়াং আকং আৰু য়াওচেনৰ ওচৰ চাপি আহিছিল হাহাকাৰেৰে ভৰিৰ পৰা গোহালিৰ একোণত আটাইকেইজন বন্ধু নিচুপ হৈ ৰৈ থাকিল কিছু সময় পিছত নিৰৱতা ভংগ কৰিলে লি চাঙে মেইলিনকো ধৰিছে জান মেইলিনক সচগিত হৈ মূৰ তুলি চালে তুংচিংহঁতে ব'ল তাইৰ ওচৰলৈ যাওঁ ইউলিন আৰু মেইহাঙো আছে চিউ আৰু আলান চিউহঁতক ধৰিছে আলানহঁতৰ মাত্ৰ দেউতাকক ধৰিছে ব'ল খবৰ লৈ আহোঁ ইউলিনৰ কেঁচুৱাটো শান্ত হৈছিল পুৰণি বন্ধুবোৰক দেখি তাইৰ চকুযোৰ চলচলীয়া হৈ পৰিল আটাইকেইজনে নিচুপ হৈ প্ৰথমতে কেঁচুৱাটো চালে তাৰপিছত মেইন ৰিঙলৈ চাই তুমচিঙে সুধিলে পুলকক লগ পাই আহিছা নাপালো তুমচিং মই তেওঁক দেখিছিলোঁ মাতিছিলোঁ নুশুনিলে মই পুলিচক কিমান ক'লো গাড়ীখন এবাৰ ৰখোৱা নৰখালে পুলক আমাৰ লগতে আছিল আমাক গাড়ীত উঠোৱাৰ পিছতহে আহিছে সি কিবা এটা কৰিব চিন্তা নকৰিবা মেইলিন তোমাৰ বাবা বাবা কত বাবাক দেখা নাই ক'ত আছে কোনেও নাজানে মামাহঁত মামাহঁত আছে সেইফালে বাহিৰত আছে নেকি চাওঁ ৰ'বা বাহিৰলৈ নাযাবা গালি পাৰিব পাৰিলে পাৰক তুংচিংহঁত চোতাললৈ ওলাই আহিল মুৰলী গোলাৰ গোহালিত আজি একাকাৰ হৈ গৈছে ধনী দুখীয়া লেবাৰ ঠিকাদাৰ কেণ্টনিজ হাক্কা মচ খাই গৈছে সকলো পাৰ্থক্য মনোমালিন্য শ্ৰুতা সকলোৱে সকলোৰে হাতত খামোচ মাৰি ধৰিছে মাকুম তিনিচুকীয়া ডুমডুমাক মাৰ্ঘেইটা লিডু আদি অঞ্চলৰ প্ৰায় সকলো চীনা মানুহ মুৰলীগোলাৰ গোহালিত বন্দী হৈ পৰিছে সেই মানুহবোৰৰ মাজত নাই মাত্ৰ কে চি চাও আৰু মানচুং হো চৰকাৰী বিষয়াৰ লগত বন্ধ কোঠাৰ ভিতৰত গোপন আলোচনাত ব্যস্ত হৈ আছে দুয়োজন ঠিকাদাৰ চৰকাৰী পক্ষত যোগ দিয়া কে চি চাও আৰু মানচুং হোহঁত এতিয়া নিৰাপদ তেওঁলোকৰ সম্পত্তি সুৰক্ষিত পৰিয়াল সুৰক্ষিত চৰকাৰে আশ্বাস দিছে চৰকাৰৰ হৈ কাম কৰিলে তেওঁলোকৰ কোনো বিপদ নহয় তেওঁলোকে মানি লৈছে তেজক পানী কৰি আহৰণ কৰা বিশাল সম্পদ এৰি মুৰলী গোলাৰ গোহালিত সোমাব পাৰিনে নোৱাৰি নোৱাৰি কি ক্ষতি হ'ব চৰকাৰৰ লগত সহযোগ কৰি চিনাপতিৰ ভিতৰৰ খবৰ দিলে খবৰ দিবলৈ আছেনো কি তাৰ বিনিময়ত যদি জীৱন সুৰক্ষিত হয় কি ক্ষতি নিজৰ মানুহৰ বিপৰীতে থিয় হ'লে চিনাপতিৰ মানুহে তেওঁলোকক ঘীণ কৰিব অভিসম্পাদ দিব কাৰ্পেণ্টাৰ ভিতাৰ মাংসৰ দোকানীৰ ঘৃণা আৰু অভিসম্পাদৰ মূল্য বা কি আপুনি এবাৰ মানুহবোৰক বুজাব লাগিব বিষয়া এজনে কে চি চাউলে চালে কাক বুজাব লাগিব অবাক হৈ সুধিলে কে চি চাউৱে গোহালিত ৰখা মানুহবোৰক মানুহবোৰে গণ্ডগোল কৰিব পাৰে আপোনাক সকলোৱে মানে আপুনি যদি তেওঁলোকক মাত্ৰ তিনিদিনৰ কাৰণেহে ধৰিছে বুলি বুজাই দিয়ে মানুহবোৰক মেনেজ কৰাত সহায় হ'ব কিন্তু মানুহবোৰে মোক আজিকালি আগৰ দৰে নামানে মই ক'লে কিবা লাভ হ'ব জানো তাতকৈ সু চাংহুৱে সু চাংহুক ধৰিছে তেওঁ কি বুজাব আপুনিয়ে বুজাব লাগিব বলক যাওঁ বলক আদেশৰ সুৰত ক'লে বিষয়াজনে কালিলৈকে মানি চলিব লগা হোৱা ওপৰলা বিষয়াৰ বন্ধু এই ধনী চীনাটো এতিয়া জিৰণীয়া মাছ যেনেকৈ ইচ্ছা তেনেকৈ ব্যৱহাৰ কৰিব পাৰি মানুহজনৰ কথাৰ সুৰত ফুটি উঠা আদেশৰ সুৰ কেচি চাওৱে নুবুজাকৈ থকা নাই কোনো প্ৰতিবাদ নকৰি কে চি চাও থিয় হল সশস্ত্ৰ ৰখিয়াবোৰৰ বাহিৰে গলিৰ মুখত এতিয়া কোনো নাই গলিৰ মুখৰ পৰা অলপ আঁতৰত বাটৰ দাঁতিত বহি আছে পুলক চিত্ৰ ৰামেশ্বৰ অনন্ত ইউয়ীৰ মাক আকঙৰ পৰিয়াল য়াওচেনৰ পৰিয়াল আৰু অন্য কেইবাটাও পৰিয়ালৰ মানুহ চুবুৰীয়া কিছু মানুহ আৰু চীনা আৰ্মি আৰু স্পাই চাবলৈ অহা মানুহ আহিছে ইফালে সিফালে লাহে লাহে ৰাতি গম্ভীৰ হৈ আহিছে শেষখন ট্ৰাক গলিৰ ভিতৰলৈ সোমাই যোৱা কিছু সময় হৈ গল মুৰলী গোলা গোহালি মাকুম বজাৰৰ ফালৰ পৰা সোমালে অলপ দূৰ গলেই পায় পুলহঁত সেইফালৰ বাটটোৰ মুখলৈও গৈছিল বজাৰৰ ফালেদি কোনো গাড়ী সুমোৱা নাই সেইটো বাট বন্ধ কৰি থোৱা আছে গলিৰ মুখত থমকি ৰবলৈও সময় নিদিয়ে সশস্ত্ৰ চিপাহীয়ে ঘূৰাই পঠিয়ালে পুলহঁতক উপায় নাপায় আকৌ বাৰেগুৰিলৈ যোৱা বাটৰ মুখলৈ উভতি আহিছে সকলো মানুহ বহুত সময়ৰ পিছত ভয়াৱহ নৈশব্দই গ্ৰাস কৰি পেলোৱা এন্ধাৰ কলিৰ মুখত এখন মিলিটাৰী জীপ ৰলহি গাড়ীৰ পৰা নামি আহিল ৰবীন আৰু অন্য দুজন আৰ্মীৰ ইউনিফৰ্ম পিন্ধা মানুহ হেডলাইটৰ পোহৰত ৰবীনক দেখাৰ লগে লগে সোণপাহি উধাটো খাই ওচৰ পালেহি ৰবীন ককাইদেউ মই সোণপাহী থমক খাই ৰৈ ৰবিনে সোণপাহীৰ কানি কানি ৰঙচুৱা হৈ পৰা মুখলৈ চালে তাৰ গম্ভীৰ মুখত কোনো অভিব্যক্তি ফুটি নুঠিল ইতিমধ্যে ওচৰ চাপি আহিছিল ইউৰিৰ মাক মাধৱী ফুলমণি আৰু চিত্ৰহঁতো সোণপাহীয়ে কানে কানি কথা কৈ আছে হিয়া ঢাকৰি কান্দিবলৈ আৰম্ভ কৰিছে আকঙৰ পত্নী ফুলমণিয়ে কিবা এটা কৰক ককাইদেউ কোনেও আমাৰ কথা নুশুনে ভিতৰলৈও যাবলৈ নিদিয়ে তেওঁলোকক কলৈ ধৰি নিবলৈ ওলাইছে অ ককাইদেউ নকয় কিয় ৰবিনে চাই আছে ভাবলে সি নিৰ্বাহ ঐ ৰবি নামাত কিয় চিত্ৰ উত্তপ্ত হৈ পৰিল তোমাৰ দোস্তেকীয়া সন্দিগ্ন দৃষ্টিৰে ৰবীনলৈ চাই গম্ভীৰ মাতেৰে সুধিলে লগৰ এজনে পাগল হেঁচালালো এখনতে কঠিন মুখেৰে থিয় হৈ থাকি গলিৰ ভিতৰলৈ সোমাই গল ৰবীন দুশ্মান কি মাদাত গাৰহে হ এক থাপ্পাৰ মাৰুংগা ভাগৈ হাঁছে চিত্ৰ আৰু ৰামেশ্বৰক ঢকিয়াই বগৰাই ঘৃণা কুঞ্চিতৰ মুখেৰে গুচি গ'ল মানুহজন শৰাহত দৃষ্টিৰে ৰবীনলৈ চাই থাকি গলিৰ মুখৰ ধূলিয়ৰী বাটত বহি পৰিল সোণপাহী ৰবীন ককাইদেউ কিবা এটা কৰক আমাক কিয় বেয়া পাইছে অ ৰবীন ককাইদেউ সোণপাহীৰ বুকু ভঙা কান্দোনত থানবান হৈ গ'ল গালিমুখৰ নৈশব্দ নামাতিবা তাক নামাতিবা সি মিলিটাৰী হৈ গ'ল সোণপাহী পুলকে উচপি উঠিল গলিৰ ভিতৰত তেতিয়া অন্য পৰিস্থিতিৰ সৃষ্টি হৈছিল ভিতৰ সোমাই ইফালে সিফালে চালে ৰবিনে চৰকাৰী বিষয়া কৰ্মচাৰীয়ে চীনা মানুহৰ ঘৰবোৰ চিল কৰিবলৈ আৰম্ভ কৰিছে লুটপাতত নামি গৈছে কিছুমান চিপাহী হাতত সাৰে ভৰিত সাৰে ওলাই আহিছে কিছুমান লোভি চুবুৰীয়াও কোনেও নেদেখাকৈ সোমাই পৰিছে ঘৰবোৰৰ ভিতৰত দাঙি লৈ আহিছে ৰান্ধি থোৱা আহাৰৰ বাচনবোৰ দাঙি লৈ আহিছে কাপোৰ কানি ঘড়ী ৰেডিঅ' কাঁহী পাতি পকেটে পকেটে সোমাই পৰিছে টকা পইচাৰ টোপোলা সৰু ল'ৰা ছোৱালীৰ পইচা সঁচা মাটিৰ টেকেলিবোৰৰ ঢুকুৰাবোৰ সিঁচৰিত হৈ পৰিছে আওহতীয়া কোঠাৰ মজিয়াত সেই মানুহবোৰৰ মাজত আছে ঠাকুৰ প্ৰসাদ আৰু ৰাজেন্দ্ৰ প্ৰথমতে চি হুইৰ ঘৰত সোমাল ৰবীন লাইটৰ পোহৰত জকমকাই থকা সুসজ্জিত ঘৰটোৰ বস্তুবোৰ চেডেলি বেদেলি হৈ পৰি আছে দুজন চিপাহীয়ে ইফালে সিফালে ঘুমুটিয়াই ঘূৰিছে চিহুইক ঘেৰি ধৰি প্ৰশ্নৰ ওপৰত প্ৰশ্ন কৰি আছে এজন খাকী পোচাক পিন্ধা বিষয়া আৰু ৰবিনৰ পৰিচিত এজন মেজিষ্ট্ৰেটে চিহুইৰ পৰিয়ালৰ মানুহবোৰে এফালে মাটিত থু খাই বহি চিঞৰি চিঞৰি কান্দি আছে ৰবীনক দেখি চিহুইৰ মুখখন প্ৰথমতে গোহৰ হৈ উঠিল তাৰপিছত ডাঙৰ মাটিৰে কান্দি উঠিল মানুহজনে ৰবীন দেখ দেখ হামকৌ চাই নাকা চি আই দি চামাচদা হামক মাৰা তুম ধৰা চাম যাও না ব'লনা হাম চি আই ডি নে হাই হাম কাৰ্পেণ্টাৰ হাই হাম কোচ নেকিয়া ৰবীন এই চব চুব ৰহ চালা চি আই ডি নেহি হে তো কিয় হে আপ ইনকো পেচানতে হা গম্ভীৰ মুখেৰে সুধিলে ৰবিনে কিয় হোৱা কি ঘৰ সাজিছে চাই আহকগৈ ওপৰত মেজিষ্ট্ৰেটজনে কলে মই দেখিছো কেতিয়া দেখিলে ঘৰটোৰ লভৰ সময় মাতিছিল তেতিয়া গোপন বাটটো দেখিছে গোপন বাট অ চাই আহকগৈ ওপৰত সি খাটাং চিনৰ্জ পায় নহ'লে পলাবলৈ বাট ৰাখে কিয় বেলেগ ঘৰবোৰ দেখাই নাই এনেকুৱা আৰু থাকিব পাৰে মহা চৈতানদে চিনাবোৰ ৰবিনে এখন টেক চি হুইলে চাই থাকিল তাৰপিছত গম্ভীৰ খোজে ওপৰলৈ উঠি গ'ল ৰবীন শুন হাম চি আই দি নে হে হাম চোলা হাম চিঞদি নে হে কলকাতাকা মাষ্টৰ বোলাথা ভাগ নেকু ৰাস্তা ৰাখোঁ ৰবীন ৰবীন হল ঘৰ পাৰ হৈ সোঁফালৰ কোঠাটোৰ সোমাল ৰবীন চিঞৰ হোৱা কোঠা চেডেলি ভেদেলি হৈ পৰা কোঠাটোৰ চাৰিওফালে চকু ফুৰাই চাই ৰবীন আনটো কোঠাত সোমাল কোঠাটোত কিতাপ আৰু অন্য কিবা কিবি হোৱা আলমাৰী দুটা আছে পঢ়া শুনা কৰিবলৈ টেবুল চকীও আছে গোটেই কোঠাটোত অজস্ৰ কিতাপ সিঁচৰিত হৈ পৰি আছিল চীনা ভাষাৰ অজস্ৰ কিতাপ দেখিলেই গম পাই কিতাপ ভাল নোপোৱা মানুহৰ হাতত পৰিছিল কিতাপবোৰ কিতাপৰ এটা আলমাৰী একাষৰীয়াকৈ থোৱা আছিল আলমাৰীটোৰ কিতাপবোৰৰ কিছুমান ভিতৰত আৰু কিছুমান বাহিৰত চেডেলি বেডেলি হৈ পৰি আছিল সেই আলমাৰীটোৰ পিছফালেই আছিল এজন মানুহ সৰকি নামি যাব পৰা ফুটাটো ৰবিনে অবাক হৈ ফুটাটোলৈ চাই থাকিল লাহে লাহে তাৰ মুখখন কঠিন হৈ পৰিল কিয় চিহুয়ে পলাবলৈ বাট ৰাখিছে কি গোপন জীৱন আছে চিঁহুইৰ কেইটামান বছৰত ধনী হৈ পৰা চি হুঁই সঁচাকৈয়ে আছে নেকি চীনৰ লগত গোপন সম্পৰ্ক বিশ্বাস নহয় বিশ্বাস কৰিবলৈ মনে নকয় এজন বেলেগ দেশৰ চোৰাং চুৱাই শত্ৰু দেশৰ মাটিত প্ৰাণ ঢালি সাজিব পাৰে নে নিজৰ কাৰণে এখন ঘৰ চীনাপতি আৰু কাৰ কাৰ ঘৰত থাকিব পাৰে এনে গোপন বাট কোনে কোনে চুকত থাকি বুকত কামুৰিব পাৰে চি হুৰি দৰে এখন এখনকৈ মুখবোৰ মনলৈ আহিছে লিচাং হুৱাং লাউথিয়ান লি আকং চেখাও ধুলালিয়াম আলাং চিঞ ৰবিন অলপ সময় অন্যমনস্ক হৈ ফুটাটোৰ ওচৰত ৰৈ থাকিল তাৰপিছত ফুটাটোৰে তলৰ কোঠালিলৈ নামি গ'ল তলৰ কোঠালিটো এজন মানুহে কেনেবাকৈ গাটো ঘূৰাব পৰাকৈ সৰু তলৰ মহলাত থকা এটা কোঠাক মানুহে ধৰিব নোৱাৰাকৈ ভাগ কৰি গোপন কোঠাটো সাজিছে কোঠাটোৰ দক্ষিণফালৰ বেৰতো এটা মানুহ সৰকি যাব পৰা চাৰিচুকীয়া ফুটা আছে বেৰ সিপাৰে ফুটাটোৰ টেক আছে পানীৰ টেংকে সজা হৈছে যে বাহিৰৰ পৰা ফুটাটো আছে বুলি ধৰিব নোৱাৰি ৰবিন বাটটোৰে সৰকি চি শুই ঘৰৰ পিছ চোতাললৈ ওলাই আহিল চোতালৰ গাতে লাগি আছে চুবুৰীয়া চীনা পৰিয়াল এটাৰ শাকনি বাৰীখন তাৰ কাষেদি গুচি গলে মুৰলী গোলাৰ ডলিটোত থকা কালী মন্দিৰটোৰ ওচৰত ওলাবগৈ পাৰে ৰবীন যেতিয়া সেইখিনি গৈ পাইছিল তেতিয়া মুখত কাপোৰ বান্ধি কান্ধত বস্তুৰ বুজা লৈ হাতত সাৰে ভৰিত সাৰে আহি আছিল ৰাজেন্দ্ৰ আৰু ঠাকুৰ প্ৰসাদ ৰবীনক দেখি দুয়োটা ভূত দেখাৰ দৰে উচক খাই উঠি য'ৰে বস্তু ত'তে পেলাই দৌৰি পেলাল চীনাপতিৰ গলিত সিঁচৰিত হৈ পৰিল লুটি অনা সম্পদৰ টোপোলাবোৰ অলপ সময় তাতে ৰৈ থাকি ৰবীন ওচৰতে থকা এটা ঘৰত সোমাল তাত ৰৈ আছিল ৰঘুৱা মাহটো আৰু কেইজনমান চিপাহী এইটো মোৰ জিম্মাত দিছে ৰবীন বাবু বিষাদৰে কলে ৰঘুৱা মাহাটোৱে খানা বি খাব নাপালে বিচাৰা চবে চব যেনেকা আছে তেনেকা এৰি গল যোনে যি পাইছে উঠাই নি আছে কথা কলেবি নুশুনে ৰবিনে কিবা কোৱাৰ আগতে সুমাই আহিল চিপাহীৰ পাঁচজনীয়া দল এটা আটাইৰে হাতে হাতে বস্তু টোপোলা এইটো ঘৰৰে পিছফালে থকা সৰু জুপুৰি এটাৰ ভিতৰত লোটৰ বস্তু লুকুৱাই থৈছে দলটোৱে পিছত সুবিধা বুজি লৈ যাব তাৰে এজনে হাতত লৈ আহিছিল ইউৰ পুতলাটো পুতলাটোত চকু পৰি থমক খাই ৰ'ল ৰবীন ইয়ে চিজ তুমক কাহপৰা মিলা কিয় জাহীয়ে কিয়া হা জাহীয়ে ইয়ে মু যে কিয় ভাইয়া বেহেনকৈ দেউতি কিয়া ব্যংগ্যৰ হাঁহি মাৰি পুতলাটো এটা টোপোলাৰ ভিতৰত সুমোৱাবলৈ আৰম্ভ কৰিলে চিপাহীজনে ইস্কু হাত মাত লগাও চুনা নেহি হাত মাত লগাও পুতলাটো একে আজিৰে কাঢ়ি লৈ চিপাহীটো কানতলীয়া চৰ এপাহ সোধালে ৰবিনে হতবাগ হৈ পৰা চিপাহীজনে ৰবিনৰ মুখলৈ নিঠৰ হৈ চাই আছে ৰবিনৰ মুখ দুৰ্বল ক্ৰোধত আৰক্ত হৈ পৰিছে ওচৰতে থকা অন্য এজন চিপাহীয়ে ৰবিনৰ কান্ধত হাত থলে চোৰদৌনা ইয়াৰ এনিমি প্ৰপাৰ্টি লেনে দেউনা কবাক হৈ চাই থকা চিপাৰীজনলৈ এবাৰো নাচাই হাতত পুতলাটো লৈ ওলাই গুচি গ'ল ৰবীন মুৰলীগোলাৰ গোহালে তেতিয়া সন্মুখত শালপাতেৰে সজা কাঁহীত ৰুটি ভাজি লৈ বহি আছিল মেইলিন ইউনলিনে পোৱাদী মাকৰ প্ৰচণ্ড ভোক লৈ পৰম আগ্ৰহেৰে খাই আছিল তাইৰ কেঁচুৱাটো কোলাত লৈ মেইলিনৰ মুখামুখি হৈ বহি আছিল ইউৱি ওচৰে পাঁজৰে বহি ৰুটি ভাজি খোৱাত লাগিছিল লিডুৰ পৰা ধৰি অনা ইউনলিনৰ পৰিয়ালটোৱে মৌলীগোলাৰ কৰ্মচাৰীয়ে ডাঙৰ ডাঙৰ চচপেনত তৰকাৰী আৰু শুকান ৰুটি লৈ আহিছে চেঁচা মজিয়াত বহি খাই আছে মানুহবোৰে শুকাই থকা মুখৰ ভিতৰত ৰুটিৰ তৰকাৰীয়ে হেৰুৱাই পেলাইছে আহাৰৰ অৰ্থ আপকৌ কিয় লায়া আপটো নাগা হাই ইউনলিনৰ শাহুৱেকলৈ চাই সু চাংহুৰ পৰিবাৰে সুধিলে হাম নাগা থা আভি হাই আভি হাম চীনা হাই গম্ভীৰ মুখে উত্তৰ দিলে ইউনলিনৰ শাহুৱেক কণেঙে বৈছে চীনাত বহত হাই पकड़ा बाप लोग को पकड़ा माँ लोग को और बच्चा लोग को रख दिया लेकिन जोसेफ का माँ को पकड़ा उसका माँ खासी है तब भी पकड़ा डेविड और जो का माँ को भी पकड़ा माँ वो नगा उधार में है एठो गर्मेंट का ऐसे विचार है भगवान भी नहीं जानता ठीक ठीक घर का आधा आदमी को लाया आधा को रख दिया लेकिन दूसरा जात का भी बहुत लोग को पकड़ा वे दुठो छोकरी को देखो হ ইন লোকা পাছ ওই কুলী চৌগী হাই হ ইন কা বাচ্ছা লোক কা আই হাই আন দিনা হোৱা হ'লে ইউয়ে ডাঙৰৰ কথাৰ মাজত সোমাই পৰিলেহেতেন আজি নিচুপ হৈ আছে ইউয়ি চকু পানী শুকাই যোৱা বহুত সময় হৈছে তাইৰ লাহে লাহে আগতকৈ কিছু সহজ হৈ পৰিছে তাইৰ আচৰণত আকৌ ফুটি উঠিব ধৰিছে পৰিণত বয়স্ক মানুহৰ দৰে দায়িত্বশীলতা ৰবীন আহি গোহালিৰ চোতালত থিয় হল বন্ধুবোৰক বিচাৰি ইফালে সিফালে চালে তাত বহি থকা সকলোৱে ৰবীনক চিনি পাইছে কিছুমানে ৰবিনৰ ওচৰলৈ উঠি আহিব খোজেও থমকি ৰৈছে আছাম ৰাইফলছৰ ইউনিফৰ্মত থকা ৰবিনৰ কঠিন মুখলৈ থৰ লাগি চাই থাকি আকৌ নিজৰ ঠাইত বহি পৰিছে ডুমডুমা থানাত ৰবীনক দেখা মানুহবোৰে তলমূল কৰিছে কেইজনমানে ৰবীনক দেখি উধাটো খাই উঠি আহিব খুজিছিল চিপাহীৰ প্ৰচণ্ড ধমক খাই আকৌ নিজৰ ঠাইত বহি পৰিছে অবাক হৈ চাই আছে অচিনাকি যেন লগা ৰবীনলৈ অস্বস্তিত ঘামি গৈছে ৰবীন পলাই যাবৰ মন গৈছে ক্ৰোধ আৰু ভালপোৱাৰ টনা আজোৰাত বিপৰ্যস্ত হৈ পৰিছে ৰবীন একো কৰাৰ উপায় নাই নিজৰ দায়িত্বৰ আৱৰ্তনত বন্দী ৰবীন নিজৰ দেশপ্ৰেমৰ আৱৰ্তত বন্দী এই মানুহখিনিৰ ভাগ্যলিপি লিখা হৈ গৈছে একো কৰাৰ উপায় নাই অলপ সময়ৰ পিছত নিজক চম্ভালি লৈ বাৰাণ্ডা পাৰ হৈ গোঁহালিৰ দুৱাৰ মুখত থিয় হ'ল ৰবীন ভিতৰত তেতিয়া ইউৰীৰ ভায়েকক মেইলিনে বুজাই বুজাই খোৱাবলৈ চেষ্টা কৰি আছিল সি মাকক বিচাৰি তেতিয়াও ফেঁকুৰি ফেকুৰি কান্দি আছিল ইতিমধ্যে মেইলিনৰ দেউতাক আহি পাইছিল মেইলিনৰ মোমায়েকৰ পৰিয়ালৰ ওচৰত বহি আছিল মানুহজন হিম চেঁচা মজিয়াত বহি থকা মানুহবোৰ ঠাণ্ডাত কপিছে খোলা দুৱাৰ ঘিৰিখিৰে সোমাই আহিছে বৰফৰ দৰে চেঁচা বতাহ ডাঙৰ ডাঙৰ চচপেনবোৰ আমৰি গাৰ পৰা গৰম কাপোৰবোৰ খুলি দি সেমেকা চকুৰে গুচি গৈছে বিহাৰী মানুহকেইজন সেই কাপোৰবোৰ মজিয়াত পাৰি সৰু লৰা ছোৱালীবোৰক শুবলৈ দিছে মানুহবোৰে গাত জাপি দিছে দুই এজন মেজিষ্ট্ৰেটৰ দয়াত কেনেবাকৈ আনিবলৈ সক্ষম হোৱা গৰম কাপোৰ কেইখনমান পৰিচিত মানুহবোৰে দুৱাৰ মুখত থিয় হৈ থকা ৰবিনলৈ চালে চোতালত বহি থকা মানুহবোৰৰ দৰেই দ্বিধাগ্ৰস্ত হৈ পৰিল মানুহবোৰ প্ৰথমতে চকুত পৰিল মেইলিনক মেইলিনে ৰবিনক মন কৰা নাই তাইলৈ এখন টেক চাই থাকি ৰবিনে চকু ঘূৰালে মাটিত বহি ৰুটি ভাজি খাই থকা লিচাংহঁতে খাবলৈ এৰি ৰবিনলৈ চাই আছিল চকুৱে চকুৱে পৰিল এখন টেক ৰবিনলৈ চাই থাকি তলমূৰ কৰিলে আটাৰবোৰে ৰবীনক চকু পানী দেখুৱাব নোৱাৰি সেমেকি যাব ধৰা চকু আঁতৰাই ৰবিন উভতিল দুৱাৰমুখতে থকা চিপাহী এজনৰ হাতত পুতলাটো দি ইউৰিলৈ আঙুলিয়াই দেখুৱালে ৰবিনে ৱহ লাৰ্গিক দেকে আও কিয় চাব আচৰিত হৈ সন্দেহৰ চকুৰে ৰবীনলৈ চালে চিপাহীজনে ৰাস্তা মে উচকি হাতচে গিৰ গাই উঠে মেনে দেখা দে দো বাছে চিপাহীজনৰ প্ৰতিক্ৰিয়ালৈ বাট নাচাই অন্যমনস্ক খোজে ৰবীন বাহিৰলৈ ওলাই আহিল চোতালত থকা মানুহবোৰ তেতিয়া সচকিত হৈ উঠিছিল এজন গম্ভীৰ মুখৰ বিষয়াৰ লগত সুমাই আহিছে কেচি চাও বিষয়া জন আহি মানুহবোৰৰ মাজত থিয় হল তেওঁৰ পিছফালে আহি থিয় হল কেচি চাও প্ৰথমতে গোহালিৰ ভিতৰত থকা পুৰুষসকলক বাহিৰলৈ আনি একেলগে বহিবলৈ দিলে বিষয়াজনে তাৰ পিছত কলে আপলোক চান্ত ৰাখিয়ে দাইনেকাকৈ বাদ নিহিহে আপলোককো মালুম হে চীন নে ভাৰত আক্ৰমণ কিয়হে চাৰ তাৰক উত্তেজনাহে कुछ भी हो सकता है इसलिए सरकार ने आदेश दिया है कि आप लोग को दो तीन दिन के लिए पुलिस के जिम्मा में रखे आप लोग को सिक्योरिटी के लिए हालात सुधरने के बाद फिर आप लोग को अपना अपना घर पहुंचा दिया जाएगा तुम लोग चिंता मत करो हम सबका साथ बात करके आया दो तीन दिन का बात है के सी सावे कले मान प्रथम सम खाए रोल तारिश सकोरे फुटी उठिल उत्कट घृणा केसी उपेक्षा करी मानु बुरा विषयाजनक घेरी धूरी कर उठे हम लोग का घर खोला सो सोना दाना रुपिया पैसा सब कुछ घर में कुछ लाने नहीं दिया सब कुछ जैसा है वैसा ही मिलेगा ये सरकार का जिम्मेदारी है चिंता की कोई बात नहीं है हमारा लड़का बच्चा औरत किसी को नहीं पकड़ा सिर्फ हमको पकड़ा घर का आदमी को सो के हम लोग कहा जाएगा পৰিয়ালৰ পৰা বিচ্ছিন্ন মানুহবোৰে ওপৰা ওপৰিকৈ প্ৰশ্ন সুধিছে উত্তৰ দিবলৈ গৈ ঘামি গৈছে মানুহজন কে চি চাহৱে অস্বস্তি লুকোৱা বুলি বাৰে বাৰে ৰুমালেৰে মুখ মুচিছে এটা সময়ত হাত এখন দাঙিলে বিষয়াজনে হুলস্থুল অলপ সাম কটাৰ পিছত কওঁ নকওঁকৈ ক'লে ইয়াৰ ৰেহনেকৈ কৈ ইন্তেজাম নেহিহে ইচিলি আভি আপলোককো ইহাচে কৈ অগা লৈ যায়গৈ মুহূৰ্ততে মানুহেৰে ঠাক হোৱা গোহালিৰ চোতাললৈ নামি আহিল মৃত্যুৰ দৰে নিস্তব্ধ মানুহবোৰে অবাক হৈ বিষয়াজনৰ মুখলৈ চাই থাকিল কাহালি জেগা চাওক এ চোতাল শিলামূৰ্তিৰ মালৰ পৰা চি ফু হাই থিয় হল ইয়ে বাট আভিনেহি বাটাচেটা কোনেও গম নোপোৱাকৈ ইউ ই বাহিৰলৈ ওলাই আহিছিল বিষয়াজনৰ মুখলৈ অলপ সময় চাই থাকি ওচৰলৈ গৈ থিয় হল ইউয়ি লাহে লাহে কলে মোৰ মাক দেখিছিল নেকি ঘুৰাদেউ মা অহাই নাই লিডুত ইউনলিন বাইদেউৰ কেঁচুৱা হোৱাৰ খবৰ দিবলৈ গৈছিল ইউৰ মুখলৈ অলপ সময় অবাক হৈ চাই থাকি বিষয়াজনে সুধিলে তোমাৰ দেউতাকত সেয়া আগত বহি আছে যে মানুহজনে এখন টেক ইউৰ মুখলৈ চাই থাকি ইউয়ীৰ দেউতাকলৈ চালে অলপ সময় কিবা ভাবি দেউতাকক মাতিলে তেওঁৰ পৰা কথাখিনি ভালকৈ জানি লৈ ইউয়িৰ মাকৰ নামটো লিখি ল'লে ইউৰ ফালে চাই কলে তোমাৰ মাক মই বিচাৰি আনিম চিন্তা নকৰিবা বিষয়াজন গুচি গল আগবাঢ়ি আহিল ৰবিনহত চেলো চেলো উঠ লাইন লগাও ঠেলি হেঁচি মানুহবোৰক শাৰী পতাবলৈ আৰম্ভ কৰিলে চিপাহীবোৰে চিপাহী দাদা উদ্ভাসিত মুখেৰে দৌৰি আহি ৰবিনৰ হাতত ধৰিলে ইউয়ে ৰবিনে ইউলৈ চালে মুহূৰ্তৰ কাৰণে তাৰ মুখখন বিষন্ন হৈ পৰিল আপুনি কত আছিল আপোনাক বিচাৰি বিচাৰি ভাগৰি গ'লোঁ দেখিছে চিপাহী দাদা আমাক কেনেকৈ ধৰি আনিছে আমি কিমান ক'লো আমি একো কৰা নাই নুশুনে জানে আমাক এনেই এনেই খং কৰিছে ইয়নলিছে কেঁচুৱাৰ কাপোৰো আনিবলৈ নিদিলে মোক পুতলাটোও আনিবলৈ নিদিলে মই আপোনাক কৈ দিম বুলি কৈ দিছোঁ বহুত দুষ্ট চিপাহী গালিৰ পৰা নিচিনাকৈ কথা কয় আপুনি সিহঁতক খং কৰিছে নহয় মই জানো সেইকাৰণেই মোক পুতলাটো আনি দিছে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰি ৰবীন গম্ভীৰ মুখেৰে থিয় হৈ আছে ইউয়ৰ আশাৰে উজ্বল চকুযোৰ লাহে লাহে পানীৰে চপচপীয়া হৈ পৰিল নকনাকৈ থাকিবৰ চেষ্টা কৰি কৰি ইউয়ে আকৌ ক'লে মা লিডুলৈ গৈছিল আহি পোৱা নাই মাক দেখিছিল নেকি চিপাহী দাদা চালো চালো লাইন পেক খাৰে হৈ যাওঁ কৈ হাড়কত মাতকাৰনা গোহালিৰ ভিতৰৰ পৰা মানুহৰ জাকটো সুৰাই আনিছে চিপাহীবোৰে ঠেলা খাই খাই ইজনে সিজনৰ লগত খুন্দা খাই খাই বিভ্ৰান্ত চকুৰে বিভিন্ন বয়সৰ মানুহবোৰ ওলাই আহিছে কান্দোনৰ শব্দত আকৌ গধুৰ হৈ পৰিছে মুৰলী গোলাৰ গোহালি দেউতাক ইউইৰ ওচৰলৈ আহিল বিষন্ন মাতেৰে ক'লে বল লাইনত থিয় হওঁ নহ'লে খং কৰিব দেউতাকৰ কথা শুনি ইউয়ি বিচলিত হৈ পৰিল ৰবিনৰ হাত এখনৰ দুহাতেৰে খামুচি ধৰিলে ইউৱীয়ে আমাক এতিয়া ইয়াৰ পৰা লৈ যাব ইয়াৰ পৰা লৈ গ'লে মায়ে আমাক কেনেকৈ বিচাৰি পাব আমি মা অহাৰ পিছত যাম নহ'লে আপুনি এবাৰ কৈ দিয়ক না আপুনি ক'লে শুনিবতো শিল যেন মুখেৰে থিয় হৈ আছে ৰবীন কোনো উত্তৰ নাপায় ই কান্দো কান্দো হৈ পৰিল ৰবিনৰ হাতখন জোকাৰি জোকাৰি কানুন বিজড়িত মাত্ৰৰে ক'বলৈ আৰম্ভ কৰিলে অ' চিপাহী দাদা চিপাহী দাদা আপোনাৰ কি হৈছে কিয় কথা নাপাতে কওক না মোক বেয়া পাইছে হে লাৰ্কি কিয় কেই হ ঘৰকা আদমি কিধৰ হে এজন চিপাহী আগবাঢ়ি আহিল মেৰা লকী দেউতাকে লাহেকৈ ক'লে তোমাৰা লকী তোৰ খাৰে কিয় হ যাও যাওঁ অহাচে চকু পানী ৰোধ কৰিবৰ চেষ্টা কৰি কৰি ৰবিনে লাহেকৈ ক'লে তুমি লাইনত থিয় হোৱা ইউয়ি নিথৰ হৈ ৰবীনলৈ এখন টেগ চাই থাকিল ইউয়ে তাৰ পিছত লাহে লাহে সুধিলে চিপাহীবোৰে চীনা মানুহক মাতিব নোৱাৰে নহয় চিপাহী দাদা তোৰ আভিাৰীহে যাওগি ইয়ানিহি চিপাহীজনে গৰ্জন কৰি উঠিল দেউতাকে ইউয়িৰ হাতত ধৰিলেহি আহ গুচি আহ নহ'লে মাৰিব মেইলিন আগবাঢ়ি আহিছিল এখন টেক ৰবীনলৈ চাই থাকি ইউয়িক এহাতেৰে আঁকোৱালি ধৰিলে আহা ইউয়ি চিপাহীদাতাক দিগদাৰ নিদিবা চিপাহী এজনে মেইলিনৰ পিঠিত হাত থৈ আগলৈ ঠেলি দিলে চলোঁ আগে চলোঁ হে হাত মাত লগাওঁ নিজৰ চিটি পাহৰি ৰবিনে গৰ্জন কৰি উঠিল কিয় মতলব

মেইলিনহঁতলৈ এবাৰো নোচোৱাকৈ তলমূৰ কৰি গেটৰ বাহিৰলৈ ওলাই গ'ল ৰবীন চেলো চেলো বাহাৰ চলোঁ জন্তুৰ জাকৰ দৰে চিপাহীবোৰে মানুহবোৰক ঘূৰাই লৈ আহিল গোহালিৰ বাহিৰত ৰৈ থকা ট্ৰাকবোৰত তুলিলে সকলো মানুহ উঠাৰ পিছত ট্ৰাকবোৰ এষাৰী হৈ ওলাই গ'ল গলিৰ মুখ খালী কৰি দিয়া হৈছে কতো এজনো মানুহ নাই খালী কৰি দিয়া হৈছে গলিৰ মুখৰ ৰাজপাত গলিৰ মুখত ৰৈ থকা পুলকহঁতক দূৰলৈ আঁতৰাই পঠিওৱা হৈছে সশস্ত্ৰ চিপাহীৰ আবেষ্টনীৰ বাহিৰত ৰাজপথত ৰৈ থকা আত্মীয়সকলৰ কন্দাকটা কাকুতি মিনতিৰ শব্দত মাকুমৰ আকাশ গধুৰ কৰি তুলিছে সেই হাহাকাৰ শব্দ ঢাক খুৱাই সশব্দে ওলাই গৈছে ইখনৰ পিছত সিখন ট্ৰাক পৰিত্যাপ্ত ঘৰবোৰ তেতিয়ালৈ চিল কৰা হৈ গৈছিল ঘৰবোৰত তলা মাৰি চিল কৰি তাৰ ওপৰত লগাই দিয়া হৈ গৈছিল একোখন কাগজ যত ৰঙা চিয়াঁহীৰে ডাঙৰ ডাঙৰকে লিখা আছিল এনিমি প্ৰপাৰ্টি